Hi, Sangeeta. Hi, happy teachers. Hello everyone, আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু আমাৰো ভালে। আজি নতুন এটা ব্লগ লৈ আহিছো আৰু অলপ অসুবিধাৰ কাৰণে মোৰ ভিডিঅ'বোৰ দিয়াত অকনমান দেৰি হৈছে। আপোনালোকে তাৰ কাৰণে যেন বেয়া নাপায়। আৰু আজি এতিয়া প্ৰথমে চাই লওঁ বলক টিচাৰ্ছ ডে দিনা কেনেদৰে সেলিব্ৰেশন কৰা হ'ল আমাৰ স্কুলত। তাৰে অকনমান ক্লিপ কৰি ৰাখিছিলো, আপোনালোকক দেখুৱাই লওঁ প্ৰথমে, তাৰ পিছত ভিডিঅ'টো ষ্টাৰ্ট কৰিম। আৰু এইফালে আমি গোটেইকেইটা ওলাই মেলি ৰেডি, জিয়াই ডান্স কৰিব, সেইকাৰণে ড্ৰেছটো পিন্ধিয়ে লৈছে ঘৰৰ পৰাই। ইহঁতি মোক ৰাতিপুৱাতে উইশ কৰিলে, যিহেতু ঘৰৰো শিক্ষক আৰু স্কুলৰো। আৰু সকলো মাকে হৈছে ল'ৰা ছোৱালীৰ কাৰণে প্ৰধান আৰু প্ৰথম শিক্ষাগুৰু। আৰু আপোনালোক সকলো মাকলৈকে মোৰ ফালৰ পৰা শিক্ষক দিৱসৰ দেৰিকৈ হ'লেও শুভেচ্ছা জনালো। সকলোবোৰ ধুনীয়াকৈ সাজি কাচি আহিছে, যিহেতু আজি আমাৰে দিন। আৰু তাতে আমাৰ স্কুলত ইউনিফৰ্ম আছে, আৰু যিদিনা আমি ইউনিফৰ্ম পিন্ধিবলৈ নাপাওঁ সেইদিনা ভালদৰে আহিবলৈ পালে ভাল লাগে, এনেদৰে নিজৰ পচন্দ মতে। অকণমান দেখুৱাইছোঁ, সাজি কাচি আহিছে। Happy Teachers Day. Thank you. Looking gorgeous. Sorry. Raji ekdam pura jariye se pompi. Happy Teachers Day. Happy Teachers Day. Hi, Sangeeta. Hi, Happy Teachers Day. এফালে গ্ৰে মিলা তুলিছে। আমি এতিয়া সকলোবোৰ অডিটৰিয়ামলৈ গৈ আছো। অলৰেডি ষ্টুডেণ্ট আছে তাতে, আৰু প্ৰগ্ৰেম হ'ব আজি ষ্টুডেণ্টে কৰিব। আৰু সোমায়ে প্ৰথমে এয়া কেণ্ডেল জ্বলাই থোৱা আছে, আৰু তাৰ পৰা আমি সকলো টিচাৰে এডাল এডাল কেণ্ডেল লৈ একেবাৰে ষ্টেজৰ সন্মুখ ভাগলৈকে লৈ যাম। আৰু এই নিয়মটো এইবাৰ কৰিছে প্ৰথম। Can prepare an anchoring script, and the students of class 10 can organize an event is only because of you. It is because of our teachers. Our teachers in ordinary students like us push us to do extraordinary tasks in our life. আৰু এইফালে ইহঁতি হৈছে আজি পাৰফৰ্ম কৰিবলগীয়া ডান্স আৰু বেলেগ বেলেগ প্ৰগ্ৰেমৰ। আৰু ইহঁতৰ খুব ফূৰ্তি, ল'ৰা ছোৱালীবোৰে কিবা পাৰফৰ্ম কৰিবলৈ পালে বিৰাট ভাল পায়। আৰু এইফালে আমাৰ জিয়াও ৰেডি হৈ আছে ডান্স কৰিবলৈ, আৰু লগত আছে তাইৰ বেষ্ট ফ্ৰেণ্ড অনু। ফাদাৰ নেকি? আৰু ছাত্ৰ ছাত্ৰীসকলে ডান্স, ড্ৰামা, কবিতা আবৃত্তি সকলোখিনিয়ে কৰিছিলে। আৰু এইটো হৈছে আমাৰ জিয়াহঁতৰ ডান্স। জিয়া একেবাৰে লাষ্টৰ লাইনত থকাজনী। আৰু একেবাৰে শেষত এয়া ষ্টাফ ৰুমত টিচাৰসকলে কেক কাটিছে, আৰু তাৰপিছতে আমাৰ খানাও আছিলে। খাই মেলি আহিলোঁ ঘৰলৈ, আৰু ভিডিঅ'টো ভালদৰে কৰিবলৈ নহ'লে শেষত। আৰু এয়া হৈছে নেক্সট ডে, স্কুল বন্ধ আছে। আজি অকণমান টাইম পাইছোঁ, সেইকাৰণে অকণমান এক্সট্ৰা কাম এটা কৰিবলৈ লৈছোঁ। আৰু মই আপোনালোকক মোৰ আগৰ ভিডিঅ'ত কৈছোঁ কোনোবা এটাত, আমাৰ ঘৰৰ ফ্ৰণ্টত একেবাৰে ঠাই কম আছে, সেইকাৰণে মই ফুলৰ টাব চাববিলাক পিছফালেহে ৰাখোঁ। আৰু এতিয়া এই ফ্ৰণ্টৰ ফালে অকণমান যিকণ জেগা আছিলে তাতে এতিয়া এই ব্লকখিনি লগাই দিয়া হ'ল, আৰু এতিয়া ঠাইখিনি অকণমান বহল বহল লাগিছে। আৰু সেয়ে ভাবিছোঁ পিছফালৰ টাবখিনিকে ইয়ালৈ আনো, আৰু সেয়া কৰি আছোঁ। আৰু তাৰ কাৰণে এতিয়া মই মানুহ এজন লগাই আছোঁ, তেওঁকে দেখাই আছোঁ বস্তুবোৰ। এতিয়া এনেই আনি ৰখাই থৈছোঁ, পিছত ভালদৰে এৰেঞ্জ কৰিলে আপোনালোকক মই দেখুৱাম। ইফালে কামো কৰাই আছোঁ, আৰু লগতে মই ভাতো বনাই আছোঁ। ভাত বনাই প্ৰায় হৈ গৈছে, আৰু লাষ্টত এটা আইটেম বাকী আছেগৈ, চিকেন বনাম, বইল চিকেন প্ৰেছাৰত বনাম আজি। আৰু ভাবিলোঁ সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। তেতিয়াহ'লে ব'লক মই পাকঘৰলৈ যাওঁ বনাবলৈ, আৰু আপোনালোককো দেখুৱাওঁ কেনেদৰে বনাওঁ। এয়া প্ৰেছাৰতে দিছোঁ লোকেল মুৰ্গী মাংস, স্কোৱাছ কেইটুকুৰামান, আৰু লগতে দিছোঁ বিলাহী এটা টুকুৰা টুকুৰকৈ কটা, আৰু কেপচিকাম আধা ফাল। আৰু একদম মই ড্ৰাইকৈ ৰোষ্ট কৰি আছোঁ, এতিয়া একো দিয়া নাই।
আগতীয়াকৈ শুকানকৈ ভাজি লৈছোঁ আৰু এনেদৰে শুকানে অকণমান ভাজি ল'লে মাংসৰ কেঁচা গুণটো নাথাকে বেছি দেৰি ভাজিব নালাগে 5 মিনিটমান সময় মই এনেদৰে ভাজি লৈছোঁ আৰু গোটেইখিনি এনেদৰে অকণমান ভাজি ল'লে ইয়াৰ পানীখিনি শুকাই যায় আৰু লগতে অকণমান অইলি নিচিনা হয় আৰু এইখিনি সময়তে মই ইয়াতে দিছোঁ 1 কাপ পানী আৰু পানীখিনি উতলি আহিছে আৰু উতলি অহাৰ লগে লগে ইয়াতে মই দিছোঁ সোৱাদ অনুসৰি নিমখ আৰু পানীখিনি আপোনালোকে নিজৰ আন্দাজ মতে দিব মই ডাঙৰ কাপৰ জোখেৰে 1 কাপ দিছোঁ অকণমান মানধনিয়াও দিছোঁ চিঙি আৰু বইল বনালে মানধনিয়াটো দিলে যথেষ্ট ভাল হয় আৰু লগতে দিছোঁ অকণমান কেঁচা ধনিয়া পাত আৰু অকণমান দিছোঁ জালুকৰ গুড়ি আৰু এতিয়া ঢাকনখন লগাই 3টা চিটি মাৰিবলৈ দিম আৰু এয়া প্ৰেছাৰত বনোৱা লোকেল মুৰ্গী মাংসৰ বইল ৰেডি হৈ গ'ল আৰু 1 ড্ৰপো তেল মছলা নিদিয়াকৈ বনোৱা এনেদৰে লোকেল চিকেন খাবলৈ খুবেই ভাল হয় আৰু মই বিশেষকৈ ভাল পাওঁ আমাৰ জিয়াই খুব ভাল পায় এই ৰেচিপিটো সেইকাৰণে মই প্ৰায়ে বনাওঁ বইল চিকেন আজি অৱশ্যে প্ৰেছাৰত বনালোঁ আৰু লৰা ছোৱালীক আপোনালোকে মাজে মাজে এনেদৰে বনাই দি চাব পাৰে বৰ বেছি তেল মছলা নিদিয়াকৈ যদি এনেকৈ বনাই দিয়ে স্বাস্থ্যৰ কাৰণেও ভাল হয় এয়া জিয়াক খাবলৈ ৰেডি কৰি দিছোঁ আৰু বাকি আমাৰ কাৰণে বনাইছিলোঁ এইফালে আছে সালাড বিলাহী পিয়াজ আৰু তিয়হ আৰু এয়া হৈছে কলডিল বুট আৰু আলুৰ শুকান ভাজি লগতে আছে বৰিয়লা মাছ ফ্ৰাই বইল চিকেন আৰু দালি আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু যদিহে অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব আৰু লগতে শ্বেয়াৰো কৰি দিব নতুন ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিব লগা সকলোবোৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব পুনৰ লগ পাম আকৌ এটা নতুন ব্লগৰ সৈতে আজিলৈ আহিছোঁ বাই বাই